হাই ফ্ৰেণ্ডছ, আজি কাতি বিহু। কাতি বিহুত অসমৰ ৰাইজে পথাৰত চাকি জ্বলায়, মানে খেতিটো আমাৰ প্ৰফেশ্যন হিচাপে আমি খেতি পথাৰত চাকি জ্বলাওঁ। মোৰতো প্ৰফেশ্যন খেতি নহয়, আই এম এ ভ্লগাৰ। তেতিয়াহ'লে মই কি কৰিব লাগিব? মই ইউটিউবত এতিয়া আপলোডিং কৰি আছোঁ, দেখিছে, আমি নেক্সট ভিডিঅ'ত আপলোড কৰি আছোঁ। মানে মোৰ এখন পথাৰ আৰু চাকি এগছি আছে, চাকি গছ আপোনালোকৰ আগত জ্বলাইছোঁ। আপোনালোকে আশীৰ্বাদ কৰিব এই বছৰটো যাতে খুব ভাল হয়। কাতি বিহু আমি ইউটিউবত আপলোডিং কৰি বনাইছোঁ এগছি চাকি। চাকি গছ জ্বলালোঁ, আজি আপোনালোকৰ ঘৰত চাকি গছ জ্বলালোঁ, ইউটিউবত এতিয়া আপলোড হৈ আছে। আকৌ লগ পাম সোনকালে দেই। অলপ জুম কৰি পেলাই দেখুৱাইছোঁ, ইউটিউবত আপলোড হৈছে, চাকি গছ জ্বলাই আছে, জ্বলি আছে, ভাল লাগিব আপোনালোকৰ চাই।